যে লাগিছে না গাত মোর কিন্তু পুরা লাগিছে দে দেখিছে ন নাচি নাচি কপুয়ে নোৱাৰো সো হে কাৰণে আপোনালোকৰ বাবে এটা বিহু স্পেশাল মেকআপ লুক লৈ এনেছো যেতিয়া বহুতে কমেন্ট কৰিছিল এটা বিহুৰ কাৰণে মেকআপ লুক ক্রিয়েট কৰিব আপুনি হে কাৰণে মই এই মেকআপ লুকটো ক্রিয়েট কৰিছো আহা কৰো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনহলে লাইক শেয়ার এণ্ড কমেন্ট কৰিবলৈ নাপাহৰিব মোক ইনষ্টাগ্ৰামত ফলো কৰি লব মোৰ ইনষ্টাগ্ৰাম হেণ্ডেল আছে সেই ষ্টাইলিষ্ট উইথ সংগীতা সো তাতে মোক ফলো কৰি লব এণ্ড আৰু বেছি কথা নকম বলো আজি মেইন ভিডিওটো ষ্টাৰ্ট কৰি দিওঁ সো লেটছ গেট ষ্টাৰ্টেড এয়া মই জাষ্ট ফেচ ৱাশ্ব কৰি আহিলোঁ ফেচ ৱাশ্বৰ কাৰণে ডাৰ্মা ভাইবৰ ফেচ ৱাশ্ব ইউজ কৰিলোঁ যিটো মই এতিয়া দেখুওৱা নাই নেক্সট মই ইয়াতে ইউজ কৰিছোঁ গ্ৰীণ টি টোনাৰ যিটো হয় গুড ভাইবছৰ টোনাৰবোৰ এনেও ফেভৰেট হয় মোৰ সেইকাৰণে মই ফাৰ্ষ্টে টোনাৰ ইউজ কৰিছোঁ আৰু সকলো প্ৰডাক্টৰ লিংক আপোনালোকে তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব টোনাৰটো ইউজ কৰাৰ পিছত অকণমান টেপ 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 কৰিলে ধুনীয়াকৈ এবজৰ্ব হৈ যায় নেক্সট মই কোনো ধৰণৰ চিৰাম ইউজ নকৰোঁ কাৰণ চিৰাম ইউজ কৰিলে স্কিনটো বহুত বেছি অইলি হৈ যাব পাৰে যিহেতু এতিয়া গৰমৰ দিন সেইকাৰণে মই এতিয়া ইউজ কৰিছোঁ লৰিয়েল মাইক্রো এসেন্স ওয়াটার যেটো বিরাট বেশি ভাল হয় মেকআপের আগত ইউজ করব পারে আজিকালি মই এটো ইউজ করি আছো আপোনালোকে ট্রাই কৰি চাব পাৰে ইয়াৰো লিংক তলত ডেসক্রিপশন বক্সত পাই যাব ধুনীয়াকৈ সোনকালে পেনিট্রেট কৰি যায় আৰু কোনো ধৰণৰ অইলি এফেক্ট নিদিয়ে এইখিনি ভালদৰে পেনিট্ৰেট কৰাৰ পিছত মই নেক্সট ইয়াতে ইউজ কৰিছোঁ নিউট্ৰিডামৰ এই ময়শ্চাৰাইজাৰটো এইটো লগালেও আপোনালোকে ময়শ্চাৰাইজাৰ ইউজ কৰিবই লাগে যিহেতু আমি বহুতখিনি মেকআপ কৰিম তাৰ সেইকাৰণে কিন্তু ময়শ্চাৰাইজ ৰাখিবলৈ লগতে হাইড্ৰেটেড ৰাখিবলৈ মই ইয়াতে ইউজ কৰিছোঁ নিউট্ৰিডামৰ এই ক্ৰীমটো যিটো বিৰাটেই বেছি ভাল হয় আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব পাৰে মোৰ বিৰাট বেছি ফেভৰেট হয় এণ্ড এতিয়া মই এইটো ভালদৰে মুখত মেছাজ কৰি লওঁ ধুনীয়াকৈ লগাই লৈছোঁ গোটেই মুখখনত প্লাছ মোৰ নেকটো এপ্লাই কৰি লৈছোঁ যিহেতু নেকটো ভালদৰে ময়শ্চাৰাইজ থাকিব লাগিব মোৰ অকণমান পিম্পলছ ওলাই আছে বাট বাকী স্কিনত একো লোৱা নাই জাষ্ট কপালত দুটামান ওলাইছে সেইটো প্লিজ ইগনোৰ কৰিব প্লিজ কমেণ্ট নকৰিব এণ্ড নেক্সট মই ইয়াতে পাৰ্পলৰ যিটো প্ৰাইমাৰ হয় এইটো ইউজ কৰিছোঁ এইটো চিলিকন বেছ প্ৰাইমাৰ হয় আৰু এই প্ৰাইমাৰটো বিৰাটেই ধুনীয়াকৈ প্ৰাইম কৰে আপোনালোকৰ স্কিনটো এটা ধুনীয়া স্মুথ ফিনিচ দিয়ে আৰু বহুত সময় লং লাষ্টিং কৰি দিয়ে মেকআপটো চ' যদি আপোনালোকক এটা ভাল প্ৰাইমাৰ লাগে তেনেহ'লে এইটো ট্ৰাই কৰি চাব পাৰে ৰিজনেবল প্ৰাইজতো পাই যাব প্লাছ আপোনালোকক বহুত ধুনীয়া ৱৰ্ক কৰিব এণ্ড একদম দামী যিবোৰ প্ৰাইমাৰ থাকে তেনেকুৱা নিচিনাই ৱৰ্ক কৰে পৰ্চবোৰ পূৰা মিনিমাইজ কৰি দিয়ে আৰু ধুনীয়াকৈ স্মুথ কৰি দিয়ে স্কিনটো চ' এইটো মই এতিয়া ইউজ কৰিছোঁ আৰু ভালদৰে মোৰ টি জ'নত লগাই এতিয়া চবপিনে স্প্ৰেড কৰিলোঁ নেক্সট মই এতিয়া এলে গাৰ্লছৰ অৰেঞ্জ কালাৰ কাৰেক্টাৰ ইউজ কৰিছোঁ আপোনালোকে এইটো স্কিপো কৰিব পাৰে যদি আপোনালোকৰ স্কিনত বেছি ডাক দুখ বা হেৰি নাই মানে ধৰি লওক কোনো ধৰণৰ স্পট নাই বা পিগমেণ্টেশ্যন নাই সাধাৰণতে আজিকালি পিগমেণ্টেশ্যন পৰিয়ে যায় মোৰ এনেই আণ্ডাৰ আইজবোৰ ইমান প্ৰব্লেম নাই কিন্তু পিগমেণ্টেশ্যন অলপমান আছে প্লাছ একনি স্পটবোৰতো আছে সেইকাৰণে সেইবোৰ হাইড কৰিবলৈ মই অকণমান অৰেঞ্জ কাৰেক্টাৰ ইউজ কৰিছোঁ জাষ্ট মোৰ য'ত য'ত মোক লাগিছে যে এইখনত হাইড কৰিব লাগে সেইখনত কৰিছোঁ যদি আপোনালোকৰ ইমান প্ৰয়োজন নাই বা আপোনালোকে বেছি ইউজ কৰিব নিবিচাৰে প্ৰডাক্ট তেনেহ'লেতো স্কিপো কৰিব পাৰে মাজে মাজে দেখিবই আপোনালোকে মোক ইটো বস্তু ক'ৰবাত থওঁ ইটো বস্তু ক'ৰবাত থওঁ খেলি মেলি যিয়ে নহওক বাৰু তেনেকৈ মই কৰিলোঁ যিহেতু মোৰ পৰা বেছিকৈ ওলাই গৈছিলে সেইকাৰণে মই হাতত লৈ পেলাই জাষ্ট ডেপ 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 কৰিছোঁ মই ফিংগাৰেদিয়ে ব্লেণ্ড কৰিছোঁ মই কোনো ধৰণৰ ব্লেণ্ডাৰ ইউজ কৰা নাই যিহেতু ফিংগাৰ দি আৰামত ব্লেণ্ড হৈ যায় জাষ্ট অলপমান টাইম লাগিব অৰেঞ্জ কালাৰ কাৰেক্টাৰ দি কাৰেক্ট কৰিলে আপোনালোকৰ স্কিনটোৰ যিবোৰ ডাক দুখ থাকে বা যিবোৰ স্পট থাকে সেইবোৰ ভালদৰে হাইড হৈ যায় ইয়াতে মই নেক্সট কনচিলাৰ ইউজ কৰিছোঁ যিটো ছেম এলে গাৰ্লছৰ হয় এলে গাৰ্লছৰ কনচিলাৰবোৰ বহুত বেছি ভাল হয় এণ্ড বহুত ধুনীয়াকৈ মানে কাম কৰে বেষ্ট ওৱান অফ দ্য বেষ্ট কনচিলাৰ হয় চ' ট্ৰাই কৰিব পাৰে যদি আপোনালোকৰ কনচিলাৰ লাগে মই ভালদৰে গোটেই স্কিনত য'ত য'ত মই অৰেঞ্জ কালাৰ কাৰেক্টাৰ ইউজ কৰিছিলোঁ তাত তাত মই ছেইম কনচিলাৰটো ইউজ কৰি পেলাই আকৌ মোৰ হাতেৰে আঙুলিৰে ব্লেণ্ড কৰিছোঁ মই কোনো ধৰণৰ ব্লেণ্ডাৰ ইউজ কৰা নাই যিহেতু ব্লেণ্ড কৰিবলৈ আঙুলিৰে ভাল হয় তো এনেদৰে গোটেই মই ব্লেণ্ড কৰিছোঁ বহুত সময় লাগিছে এনেকুৱা নহয় যিমানখিনি মই ইয়াতে দেখাইছোঁ তাতকৈ বহুত বেছি সময় লাগিছে ভালদৰে ব্লেণ্ড কৰোঁতে মেলোঁতে আৰু যেতিয়া ভালদৰে ব্লেণ্ড হৈ যাব তাৰপিছত মই নেক্সট ষ্টেপলৈ মুভ কৰিম এতিয়া মই ধুনীয়াকৈ ব্লেণ্ড কৰি লৈছোঁ হৈ গ'ল মই ভালদৰে গোটেই ফেচটো ব্লেণ্ড কৰি ল'লোঁ অলপমান আছে যিখিনি মই ব্লেণ্ডাৰ ইউজ কৰিলে ধুনীয়াকৈ ব্লেণ্ড হৈ যাব চ' এজ এ ফাউণ্ডেশ্যন মই ইয়াতে ইউজ কৰিছোঁ এলে গাৰ্লছৰ এই ফাউণ্ডেশ্যনটো আপোনালোকে মানে এনেকৈ প্ৰেছ কৰাৰ আগতে শ্বেক কৰি ল'ব যাতে ভালদৰে মিক্স হৈ যায় এণ্ড নেক্সট মই ইয়াতে অকণমান চুগাৰৰ যিটো ইলুমিনেটিং ময়শ্চাৰাইজাৰ হয় সেইটো ইউজ কৰিছোঁ জাষ্ট ফৰ শ্বাইন আপোনালোকৰ এটা স্কিনত ধুনীয়া এটা শ্বাইন আনিব আৰু তাৰপিছত দুইটা ভালদৰে ফাউণ্ডেশ্যনটো আৰু ইলুমিনেটিং মানে ময়শ্চাৰাইজাৰটো ভালদৰে মিক্স কৰি লৈ মই হাততে মিক্স কৰি লৈছোঁ মিক্স কৰি লৈ মই গোটেই মুখখনতে ডট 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 কৰি হেৰি কৰি পেলাই তাৰপিছত মই ব্লেণ্ড কৰিম আৰু এতিয়া মই ব্লেণ্ডাৰ এইটো পেকৰ ব্লেণ্ডাৰ হয় যিটো বিৰাটেই বেছি ভাল হয় জাষ্ট আপোনালোকে সেইটো লৈ
পেলাই মই ভালদৰে গোটেই মুখখন ব্লেণ্ড কৰি লৈছোঁ। টাইম লাগিব ব্লেণ্ড কৰোঁতে, ভালকৈ টাইম লৈ আপোনালোকে ব্লেণ্ড কৰিলে স্কিনটো এটা স্মুথ ফিনিছ দিব, মেকআপটো ধুনীয়া হ'ব। চ' আপোনালোকে কনচিলাৰ মানে কাৰেক্টাৰ স্কিপ কৰিব পাৰে, কনচিলাৰটো অকণমান লাগেই মানুহক, অকণমান মানে যিবোৰ ডাৰ্ক স্পট থাকে সেইবোৰ ৰিমুভ কৰিবলৈ। চ' এতিয়া মই ভালদৰে গোটেই স্কিনটো মানে ফাউণ্ডেশ্যন ইউজ কৰি ল'লোঁ। চ' আপোনালোকেও এনেদৰে ফাউণ্ডেশ্যন ইউজ কৰি পেলাই হাতেৰে ব্লেণ্ড কৰিব পাৰে, নহ'লে আপোনালোকে হেৰিও ব্লেণ্ড কৰিব পাৰে বিউটি ব্লেণ্ডাৰ। নেক্সট মই ইয়াতে ষ্টে কৰ্কিৰ এই যিটো কণ্টৌৰ হয়, কণ্টৌৰ ষ্টিক হয়, এইটো ইউজ কৰিছোঁ। বহুত বেছি ৰিজনেবল প্ৰাইজত পাই যাব, প্লাছ ধুনীয়াকৈ আপোনালোকৰ ৱৰ্ক কৰিব। চ' যদি আপোনালোকে কণ্টৌৰ কৰি পোৱা নাই তেনেহ'লে এই ষ্টিকটো পাৰ্চেজ কৰিব পাৰে, তেতিয়া আপোনালোকৰ ধুনীয়াকৈ কণ্টৌৰো হ'ব। ইয়াতে মোৰ যিটো শ্বেড হয় সেইটো মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিম, তাৰপাছত গৈ লৈ আপোনালোকে পাৰ্চেজ কৰিব পাৰিব যদি আপোনালোকে কিনিব বিচাৰে। জাষ্ট মই মোৰ চেক বনত ভালদৰে কণ্টৌৰ কৰিলোঁ আৰু নোজটো ভালদৰে কণ্টৌৰ কৰিছোঁ, যাতে নোজটো অলপমান শ্বাৰ্প লাগে, প্লাছ মোৰ স্কিনখন অলপ মানে ফেচটো অলপমান স্লিম লাগে যিহেতু ফেচখন অলপ ফুলি গৈছে। চ' সেইকাৰণে মই কি কৰিছোঁ, অকণমান ফেচটো স্লিম লাগিবলৈ মোৰ অকণমান চিক বনৰ ওচৰত অকণমান ফ্লেট কৰিছোঁ, তাৰপিছত নোজটো অকণমান স্লিম কৰিছোঁ। চ' এনেদৰে মই ভালদৰে কণ্টৌৰ কৰি ল'লোঁ, যিহেতু মই এতিয়া চব ক্ৰিমি প্ৰডাক্টেই ইউজ কৰি আছিলোঁ, মোৰ লিপছটো বহুত কিবা কিবি লাগিছে, সেইকাৰণে মই অকণমান পাৰ্পলৰ এই লিপছ মানে লিপ বামটো ইউজ কৰিছোঁ, যিটো মোৰ বিৰাট বেছি ভাল লাগে, ট্ৰাই কৰি চাব পাৰে। নেক্সট মই পাৰ্পলৰ এই যিটো বেকড পাউডাৰ হয় এইটো ইউজ কৰিছোঁ, যিহেতু এইটো বিৰাটেই বেছি ধুনীয়াকৈ বেক কৰে আপোনালোকে। কিন্তু মই চব ক্ৰিমি প্ৰডাক্ট লগাইছিলোঁ, সেইখিনি বেক কৰিব লাগিব যাতে ক্ৰিমি প্ৰডাক্টখিনি ভালদৰে মানে হেৰি হৈ যায়, ছেট হৈ যায়, সেইকাৰণে মই এইটো লগাইছোঁ। এইটোও বিৰাট বেছি ভাল হয়, মই কণ্টিনিউ ইউজ কৰিছোঁ, মোৰ এটা শেষ হ'ল, নেক্সট মই এইটো ইউজ কৰিছোঁ। নেক্সট মই ইয়াতে ইউজ কৰিছোঁ এই ৱেট এণ্ড ৱাইল্ডৰ এই ব্ৰ' কিটটো, যিটো মই বহুত বেছি ইউজ কৰিছোঁ, কণ্টিনিউ ইউজ কৰোঁ, যিটো ব্ৰজবোৰ অকণমান ফিল কৰিলে মুখখন এনেও বেছি ভাল লাগে, সেইকাৰণে মই এইটো ইউজ কৰিছোঁ। এংগল টাইপৰ ব্ৰাছ এডাল আছে, চ' সেই ব্ৰাছডালেৰে মই ধুনীয়াকৈ ফিল কৰি লওঁ। তাৰপিছত ইয়াতে স্পুলিও পাই যাব, স্পুলিটোৱে ভালদৰে মিক্স কৰি ল'ব পাৰে। চ' ফাৰ্ষ্টে মই আজি যিটো মই মোৰ ব্ৰ' কিটটো মানে ব্ৰজটো বনাইছোঁ, আইব্ৰ'টো, সেইটো অকণমান ডাৰ্ক বনাম, অলপমান ডাঙৰ কৰি পেলাই ভি কৰিছোঁ। ব্ৰ' যেতিয়া আইব্ৰ' যেতিয়া মই কৰোঁ কেতিয়াবা মোৰ অলপমান গণ্ডগোল হৈয়ে যায়, উল্টা পুল্টা হৈয়ে যায়, কেতিয়াবা ছেইমেই নহয়, কিন্তু উপায় নাই, যেনেকৈয়ে নহওক অকণমান যদি উল্টা পুল্টা দেখে আপোনালোকে মেকআপটো হোৱাৰ পিছতো আপোনালোকে চেঞ্জ কৰিব পাৰিব, কোনো প্ৰব্লেম নাই, চেঞ্জ কৰিলেই হৈ গ'ল। চ' বিহু বুলি কৰিছোঁ এনেকুৱা নাই যে আপোনালোকে ছেইম মই যিটো ইউজ কৰিছোঁ বা ছেইম মই যি প্ৰডাক্ট ইউজ কৰিছোঁ সেইটোৱে প্ৰডাক্ট ইউজ কৰিব লাগিব। জাষ্ট মই আপোনালোকক হেৰি দিছোঁ, দেখিছে নহয় ইয়াতে উল্টা পুল্টা হ'লেই অকণমান বেছি ডাৰ্ক হৈ গ'ল। চ' এইখিনি আমি স্পুলিটি পিছত মিক্স কৰি ল'ব পাৰিম। মই একেটা প্ৰডাক্ট দেখাইছোঁ কাৰণে আপোনালোকে একেটাই কিনিব লাগিব, কোনো কথা নাই, মই জাষ্ট এটা মেকআপ লুক দেখাইছোঁ, এটা লুক দেখাইছোঁ বিহু কাৰণে বুলি কোৱা কাৰণে। এতিয়া মই আকৌ উঠি গৈছিলোঁ, সেইখিনি মই ৰেকৰ্ডিং কৰা নাই, মানে উঠিছোঁ বহিছোঁ, উঠিছোঁ বহিছোঁ, কি ক'ব আৰু। নেক্সট মই ইয়াতে মেকআপ ৰিভলিউশ্যনৰ এইটো আইচেডো পেলেটটো ইউজ কৰিছোঁ, আৰু মোৰ যিমানখিনি আইচেডো পেলেট আছে মেক্সিমাম মেকআপ ৰিভলিউশ্যনৰে হয়, মোৰ বিৰাট বেছি ভাল লাগে তেওঁলোকৰ কালাৰ ছেটবোৰ। চ' ফাৰ্ষ্টে মই এটা পিংকিছ টাইপৰ কালাৰ লৈ পেলাই মোৰ যিটো ক্ৰিজটো ভালদৰে ডিফাইন কৰিবলৈ মই ফাৰ্ষ্টে অলপ ব্ৰাউন টাইপৰ কালাৰ ল'লোঁ, তাৰপিছত মই এটা পিংক টাইপৰ কালাৰ লৈ পেলাই মোৰ কৰ্ণাৰখিনি অকণমান ডিফাইন কৰিছোঁ, ফ্ৰম ইনাৰ কৰ্ণাৰটো মানে আউটাৰ কৰ্ণাৰটো অলপমান ডিফাইন কৰিছোঁ চবপিনে। জাষ্ট ব্লেণ্ডিং ব্ৰাছ লৈছোঁ, এতিয়া মই নতুনকৈ পেকৰ ব্ৰাছেছ অৰ্ডাৰ কৰিছিলোঁ আৰু এইকেইডাল বিৰাটেই বেছি ভাল হয়, আপোনালোকে পেকৰ আই ব্ৰাছেছবোৰ কিনিব পাৰে, বহুত ধুনীয়াকৈ ব্লেণ্ড হৈ যায়। মই অকণমান কৰ্ণাৰ দুটাৰ লগতে অলপ আইলিডতো এপ্লাই কৰিছোঁ যাতে এটা ধুনীয়া কালাৰ শ্বেড আহে। ফাৰ্ষ্টে মই ব্ৰাউন কালাৰটো ইউজ কৰিছিলোঁ ক্ৰিজত, ক্ৰিজটো ডিফাইন কৰিবলৈ। এতিয়া মই অকণমান পিংক কালাৰটো এপ্লাই কৰিছোঁ, ফাৰ্ষ্টে মোৰ মানে দুটা চকুত একে ছেইম কালাৰটো ইউজ কৰি লৈছোঁ পিংক কালাৰটো, তাৰপিছত মই নেক্সট ষ্টেপলৈ মুভ কৰিম। মই কিন্তু ইয়াতে কণ্টেক্ট লেন্সেছ ইউজ কৰিছোঁ দেই, আৰু কণ্টেক্ট লেন্সেছ কেইটা আছিলে বৰ্চেলম নে কিবা সেইটো ব্ৰেণ্ডৰ আছিলে, মই একচুৱেলি নামটো পাহৰি গ'লোঁ। চ' এনেকুৱা আছিলে আৰু এইটো অলপ গ্ৰীণ টাইপৰ আই কণ্টেক্ট লেন্সেছ হয় আৰু ওৱান টাইম ইউজ হয়, এবাৰ ইউজ কৰিলেও থ্ৰ' কৰি দিব লাগে। চ' সেইকাৰণে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে, মই ইমান ছাজেশ্যন নিদিওঁ কিন্তু মই মোৰ ভাল লাগে কাৰণে মই ইউজ কৰিছোঁ আৰু। নেক্সট মই ইয়াতে এডাল ফ্লেট ব্ৰাছ লৈ পেলাই মোৰ লোৱাৰ লেচেছত অকণমান কালাৰটো ছেইম কালাৰটো যিটো মই আপাৰ ক্ৰিজত এপ্লাই কৰিছিলোঁ ছেইম সেইটো কালাৰে পিংক কালাৰ টাইপৰটো তলত লোৱাৰ লেচেছত এপ্লাই কৰিছোঁ আৰু তাৰপিছত তাতে মই ছেইম যিটো গ'ল্ডেন কালাৰ ইউজ কৰিছোঁ, মই মানে ছেইম পেলেটৰ পৰাই গোটেইকেইটা কালাৰ পাই যায়, সেইটো কাৰণে মোৰ মেকআপ ৰিভলিউশ্যনৰ যিটো মানে পেলেট থাকে সেইবোৰ ভাল লাগে কাৰণ তাতে
কালার কম্বিনেশন ধুনিয়া আহি যায়। তারপর মই অলপ অলপমান মানে গোল্ডেন টাইপৰ শেড এটা লৈছো মোৰ আইলিডত লগাবলে, যাতে অলপ গ্রেডিয়েন্স এটা আহে আৰু অলপ শাইনি টাইপৰ লুক এটা আহে। বেছি শাইনিও নালাগে, কাৰণ মই একদম লাইটলি এপ্লাই কৰিছো, বেছি মোক নালাগে শাইনটো। এণ্ড মোৰ ইনাৰ কৰ্ণাৰটো অলপ ডিফাইন কৰি লৈছো, যাতে অকণমান চকুটো ডাঙৰ ডাঙৰ লাগে। যেতিয়া আপোনালোকে ইনাৰ কৰ্ণাৰবোৰ ডিফাইন কৰিব, চকুটো অলপ ডাঙৰ ডাঙৰ লাগে, অলপ লাৰ্জ লাগে, সেইকাৰণে মই এতিয়া ইনাৰ কৰ্ণাৰটো ডিফাইন কৰিছো। নাক চাক খোজাই কপুৱে ন। আৰু লাষ্টলি মই অলপমান ব্লেক কালাৰটো লৈ পেলাই মোৰ ইনাৰ কৰ্ণাৰ মানে লোৱাৰ লেচেছৰ একদম ছাইডৰ পিনে একদম কৰ্ণাৰত অকণমান ডিফাইন কৰি দিছোঁ, যাতে চকুটো, সেইটো কৰিলেও অকণমান চকুটো ডাঙৰ ডাঙৰ লাগে। সেইকাৰণে আল্টিমেটলি গোটেই মানে আই লুকটো মই এনেকুৱা ৰাখিছোঁ, ব্লেক আৰু পিংকিছ টাইপৰ কালাৰ। তাৰপিছত এই ফ্লেট ব্ৰাছডাল লৈ পেলাই মই ব্লেণ্ড কৰি দিছোঁ। এই গোটেই ছেটটো মই কিনিছিলোঁ একেলগে, কেতিয়াবা মই আপোনালোকক লিংক শ্বেয়াৰ কৰিম বাৰু। এতিয়া মই চুলিখিনি অপেন কৰি ল'লোঁ আৰু অলমষ্ট মোৰ মেকআপটো হৈছে। নেক্সট মই ইয়াতে ইউজ কৰিছোঁ পাৰ্পলৰ এইটো হৈছে এটা মাস্কাৰা। মাস্কাৰাটো মই এতিয়া এপ্লাই কৰি লৈছোঁ, যাতে মোৰ ধুনীয়াকৈ যিটো ফেক লেচেছ হয় সেইটো ইউজ কৰিলে ধুনীয়াকৈ, ফলছেছ ইউজ কৰিলে ধুনীয়াকৈ হৈ যায়। আৰু তলৰ লেচেছখিনিতো লাগিবই কৰিবলৈ, সেইকাৰণে বহুত ভাল হয়। এইটো মই ডেইলি ইউজ কৰোঁ, ডেইলি ৱেয়াৰৰ কাৰণে বহুত বেছি ভাল হয় এই মাস্কাৰাটো। এইটো ট্ৰাই কৰিছোঁ, পৰা ৰিজনেবল প্ৰাইজত পাই যাব। চ' এইখিনি মোৰ আই মেকআপটো অলমষ্ট হৈছে। আৰু নেক্সট মই ইয়াতে ইউজ কৰিছোঁ ষ্টে কৰকে পিংক কালাৰ, এটা নেচাৰেল টাইপৰ, নেচাৰেল নহয় একচুৱেলি অলপ পিংক কালাৰ হয়, অকণমান লাইটলি ইউজ কৰিব লাগে, নহ'লে বহুত বেছি হৈ যায়। এই ব্লাছাৰটো ইউজ কৰিছোঁ যাতে মোৰ পিংক টাইপৰ কালাৰটো আহে। এণ্ড ইয়াৰ কাৰণেও ছেইম মই পেকৰ ব্ৰাছেছে ইউজ কৰিছোঁ, বহুত ধুনীয়াকৈ ব্লেণ্ড হৈ যায়। জাষ্ট অকণমান ইউজ কৰিলে হৈ গ'ল, ছুপাৰ ব্লেণ্ডেবল হয় আৰু ছুপাৰ পিগমেণ্টেড হয়। চ' সেইকাৰণে মই এই কালাৰটো ইউজ কৰিছোঁ। জাষ্ট মোৰ অলপমান পিংকিছ পিংকিছ টাইপৰ লাগিব লাগে ন বিহু বুলি। আৰু নেক্সট মই মেকআপ ৰেভলিউশ্যনৰ এই যিটো হাইলাইটাৰ হয় সেইটো ইউজ কৰিছোঁ, বেছি নহয় অকণমান ইউজ কৰিম। চাওক অকণমান ইউজ কৰোঁতেই ধুনীয়াকৈ এটা শ্বাইন আহি গৈছে, আৰু এনেকৈ শ্বাইন কৰিলে কাৰণো ভাল নালাগে, হয়নে বাৰু? বিহুত সদায় শ্বাইন কৰিব লাগে, সেইকাৰণে মই এনেকৈ অকণমান হাইলাইটাৰ লগাইছোঁ। নেক্সট দেখিছেই ক'ত ক'ত লগাইছোঁ। ত' এনেদৰে আপোনালোকে লগাব, তেতিয়া আপোনালোকৰো ফেচটো শ্বাইন কৰিব, ব্ৰাইট লাগিব। নেক্সট মই লৰিয়েলৰ এই যিটো লিপষ্টিক হয় সেইটো ইউজ কৰিছোঁ, যিটো কালাৰটো বহুত নিউট টাইপৰ হয়, নিউট টাইপৰ নহয়, ডাৰ্কো নহয়, পিংকিছ টাইপৰ কালাৰ হয়। একচুৱেলি নিউট নহয়, আপোনালোকে দেখিব, এতিয়া মই গ্লাছখন লৈ ল'লোঁ, সেইটো কাৰণে আপোনালোকে দেখা নাই। ৰ'ব, মই গ্লাছখন তললৈ কৰিলে আপোনালোকে এই কালাৰটো দেখা পাব, পিংকিছ টাইপৰ কালাৰ হয়, ৱাটাৰ টাইপৰ কনচিষ্টেঞ্চি হয়। আপোনালোকে বস্তুটো কিনিব পাৰে, কালাৰটো ভাল লাগিছে যদি। এণ্ড লিপষ্টিকৰ কালাৰটো অলপ ৰেড টাইপৰো হয়, অকণমান পিংক টাইপৰ হয়, তেনেকুৱা টাইপৰ কালাৰ হয়। মোৰ কিন্তু ভাল লাগিছিলে কালাৰটো, মোৰ ড্ৰেছটোৰ লগত, আউটফিটছটোৰ লগত ধুনীয়াকৈ গৈছে, বোলক চেঞ্জ কৰি লওঁ। এয়া চেঞ্জ কৰি আহি গ'লোঁ, আৰু মোৰ যিটো হেয়াৰষ্টাইল হৈছে মই আজি অপেনেই ৰাখিছোঁ। পিছত মই, আপোনালোকে জানেই মই এবাৰ খোপা এপাহ চুলি মেলোঁৱেই, সেইটো মোৰ এটা অভ্যাস হয়। চ' সেইকাৰণে ফাৰ্ষ্টে মই অলপমান কাৰ্ল কৰি লৈছোঁ, আৰু এইটো লুক ফাৰ্ষ্ট ক্ৰিয়েট কৰিছোঁ মই, য'ত মই অকণমান চুলিখিনি অপেন ৰাখি পেলাই কাৰ্ল কৰিছোঁ। আৰু এই মোৰ আউটফিটছটো মই অলৰেডি আপোনালোকক এটা ভিডিঅ' দেখাইছোঁ, গামোচা কাপোৰ কেনেদৰে আপোনালোকে ষ্টাইল কৰিব পাৰে। তেতিয়াও মই এই ছেইম কাপোৰযোৰ পিন্ধিছিলোঁ, আৰু এইযোৰ মোৰ ফেভৰেট কাপোৰ বুলিয়ে ক'ব পাৰি, কাৰণ হোৱাইট মোৰ এনেও ফেভৰেট হোৱা, পিন্ধিলেও মোৰ ভাল লাগে হোৱাইট পিন্ধি মোৰ নিজৰে। চ' ইয়াৰ লগত মই জাষ্ট এটা বিন্দি লৈছোঁ, আৰু নেক পিচটো পিন্ধিছোঁ, এডাল মই হেৰিৰ পৰা কিনিছিলোঁ, ক'ৰ পৰা কিনিছিলোঁ, প্ৰজাপতিৰ পৰা কিনিছিলোঁ। আৰু এডাল মই দীঘলকৈ পিন্ধা নাই, দীঘলকৈ পিন্ধিলে বস্তুটো নেকটো নাহিব, সেইকাৰণে অকণমান চুটি কৰি লৈছোঁ, অকণমান মানে যোগাৰ কৰিছোঁ আৰু, এনেকুৱা নহয় যে চুটি হৈ যায়, এইটো অলপ যোগাৰ কৰিছোঁ। অপেন হেয়াৰ ৰাখিলে ইমান ধৰিব নোৱাৰি, কিন্তু খোপা বান্ধিলে আপোনালোকে এই যোগাৰটো অলপ কামত নিদিব আৰু। তাৰপিছত ইয়েৰিংছযোৰ পিন্ধি ল'লোঁ, ছেইম ছেটৰ লগত যিটো ইয়েৰিংছ আহিছিলে সেইটোৱে পিন্ধিছোঁ, আৰু অ'ভাৰঅল লুকটো মোৰ বিৰাট বেছি ভাল লাগিছে। আৰু এতিয়া মই য'তেই মন যায় বিহু যাব পাৰোঁ, যিকোনো ফাংচনত যাব পাৰোঁ, আৰু মোৰ এই লুকটো বিৰাট বেছি ভাল লাগিছে। কষ্ট হৈছে কৰোঁতে, কিন্তু যেতিয়া মানে ফাইনেল লুকটো আহিছে মোৰ বিৰাট বেছি ভাল লাগিছে। ইয়েৰিংছো অলপ উল্টা পুল্টা হৈ থাকিলে, ইগন'ৰ কৰিব আৰু। আৰু তাৰপিছত এইটো মোৰ লুক কমপ্লিট হৈ গ'ল, মই ফলছিও এপ্লাই কৰি ল'লোঁ। আপোনালোকক কেনেকুৱা লাগিলে এই মেকআপ লুকটো প্লিজ মোক কমেণ্ট কৰি জনাব। আশা কৰোঁ আপোনালোকে চাই ভাল পালে, আৰু আপোনালোকে এইবাৰ বিহুত ট্ৰাই কৰিব বুলি বগা কাপোৰৰ লগত ৰেড কালাৰ নেক পিচ, অসমীয়া গহনা যেনেকুৱাই আপোনালোকৰ আছে পিন্ধিব পাৰে, আৰু এনেকুৱা টাইপৰ লুক এটা কৰিব পাৰে। আৰু লুক যদি কৰে মোক ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মোৰ ইনষ্টাগ্ৰাম হেণ্ডেল হৈছে ষ্টে ষ্টাইলিছ উইথ সংগীত।
তিনিটা সো তাতে আপোনালোকে নিজৰ ফটো মোৰ লগত শ্বেয়াৰ কৰিব পাৰে এণ্ড মোৰ ফাইনেল লুকটো কেনেকুৱা লাগিলে কমেণ্ট কৰি কিন্তু নিশ্চয় জনাব দেই মই বহুত আশাৰে ৰৈ থাকিম আপোনালোকে কমেণ্ট কৰি জনাব লাষ্টত মই এবাৰ আপোনালোকক খোপা বান্ধিও দেখাই দিছোঁ কেনেকুৱা লাগিব খোপা বান্ধিলে আৰু যেতিয়া মই খোপাটো বান্ধিছিলোঁ তাৰ লগত মই গজৰা লগাইছিলোঁ এইটো মই মিশ্ব পৰা কিনিছোঁ যদি আপোনালোকে লিংক বিচাৰে তেনেহ'লে মই লিংকটো শ্বেয়াৰ কৰি দিম আৰু গামখাৰ চামখাৰ পিনি এই লুকটো কেনেকুৱা লাগিছে এইটো মোক কমেণ্ট কৰি নিশ্চয় জনাব এণ্ড আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে যদি ভাল লাগিল তেনেহ'লে প্লিজ লাইক এটা কৰি জনাই দিব কিন্তু লগতে আপোনালোকে মোৰ ভিডিঅ'বোৰ নিজৰ ফেমিলি বা ফ্ৰেণ্ডৰ লগত শ্বেয়াৰো কৰিব পাৰে মোৰ বিৰাট বেছি ভাল লাগিব আপোনালোকে শ্বেয়াৰ কৰিলে আৰু মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ আজি ছাবস্ক্ৰাইব কৰি যাব তলত থকা বেল বাটনটো হিট কৰি অল কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায় চ' আজিলৈ ওলালোঁ সকলোকে বিহুৰ আকৌ এবাৰ শুভেচ্ছা জনালোঁ বাই বাই থেংক ইউ।